নমস্কাৰ বন্ধুনি সকল, নাইন হেলথ কেয়াৰ টিপস আসামিজ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি আলোচনা বিষয় হৈছে ডায়াবেটিছৰ ৰোগীয়ে কঁঠাল খাব পাৰে নে নোৱাৰে। কঁঠাল এবিধ গৰম দিনত পোৱা ফল, কেঁচা অৱস্থাত চব্জি খাবলৈ বৰ ভাল আৰু সোৱাদ হয়। কঁঠাল পকিলে আমাৰ সকলোৰে পছন্দৰ ফল হৈ পৰে। কঁঠালত ভিটামিন এ, ভিটামিন চি, আইৰণ, জিংক, পটাছিয়াম, মেগনেছিয়াম, ফাইবাৰ, প্ৰটিন, ফলিক এচিড, কেলছিয়াম আদি বহুতো ভিটামিন কঁঠালত নিহিত হৈ আছে। কঁঠাল খালে আমাৰ দেহত কি কি উপকাৰ হ'ব পাৰে জানো আহক। কঁঠালে আমাৰ দেহত ৰোগ প্ৰতিৰোধ ক্ষমতা বঢ়োৱাত সহায় কৰে ভিটামিন চি থকাৰ বাবে। কঁঠালে আমাৰ হজম শক্তি বঢ়ায়। কঁঠালে আমাৰ কনষ্টিপেশ্যন বা কোষ্ঠকাঠিন্য ৰোগ ভাল হোৱাত সহায় কৰে। কঁঠালে আমাৰ হাড় মজবুত কৰি ৰখাত সহায় কৰে। কঁঠালে আমাৰ দেহত টক্সিন বা লেতেৰাবিলাক বাহিৰ কৰাত সহায় হয়। যিসকলে এনিমিয়া ৰোগত ভুগি আছে তেওঁলোকে কঁঠাল খালে এনিমিয়া ৰোগ ভাল হয়। এনিমিয়া ৰোগত ৰক্তত আইৰণৰ পৰিমাণ কমি যোৱাৰ বাবে এনিমিয়াৰ সমস্যা হয়। কঁঠালত আইৰণ থকাৰ বাবে ৰক্তত আইৰণৰ পৰিমাণ বঢ়াই দিয়াত এনিমিয়াৰ সমস্যা ভাল হোৱাত সহায় হয়। হাঁপানী ৰোগ ভাল হোৱাত কঁঠালে সহায় কৰে। কেঁচা কঁঠাল খালে আমাৰ কফ আৰু বাত নাশ হয়, মানে কফ আৰু বিষৰ সমস্যা ভাল হোৱাত সহায় হয়। কঁঠালে আমাৰ বলবৰ্ধক, ছালৰ ৰোগ নাশক, মানে আমাৰ বল বৃদ্ধি আৰু ছালৰ সমস্যা ভাল হোৱাত কঁঠালে সহায় কৰে। পকা কঁঠালে আমাৰ বাত পিত্ত নাশ কৰে। কঁঠালে আমাৰ কুকুৰি কণা বা ৰাতি নেদেখা সমস্যা ভাল হোৱাত সহায় কৰে। কঁঠালে আমাৰ দেহৰ সকলো প্ৰকাৰৰ দুৰ্বলতা নাইকিয়া বা দূৰ কৰাত সহায় কৰে। কঁঠালে আমাৰ কৰ্কট ৰোগ প্ৰতিৰোধ কৰাত সহায় কৰে। কঁঠালে আমাৰ ৱেট লছ কৰাতো সহায় কৰে। এতিয়া মেইন টপিকলৈ আহোঁ, ডায়েবেটিছৰ ৰোগীয়ে কঁঠাল খাব পাৰে নে নোৱাৰে। ডায়েবেটিছ হৈছে এনেকুৱা এটা ৰোগ যিটো আমি চিকিৎসা কৰাৰ লগতে বাছি খাবলগীয়া দৰকাৰ হয় খোৱা বোৱাত। ডায়েবেটিছ আমাৰ যিকোনো বয়সতে হ'ব পাৰে। ডায়েবেটিছ ৰোগীয়ে মিঠা বস্তু খোৱাত সমস্যা আছে বা বাধা আছে। কঁঠালটোতো মিঠা ফল, আপুনি কি কৰিব এতিয়া? ডায়েবেটিছৰ ৰোগীয়ে মিঠা বস্তু খাব নালাগে, কিন্তু ইয়াতো এটা কথা আছে, ভগৱানে বনোৱা সকলো বস্তু বা মিঠা ফল খাব পাৰিব, ফল মূলবিলাক খাব পাৰিব, যেনে কল, আপেল, কঁঠাল, আনাৰস আদি ছিজনৰ সকলোবিলাক মিঠা ফলে খাব পাৰিব ভগৱানে বনোৱা। কিন্তু ইনচুলিন লোৱাসকলৰ বাহিৰেহে ডায়েবেটিছৰ ৰোগীয়ে খাব পাৰিব। ইনচুলিন লোৱাসকলে ডাক্তৰৰ পৰামৰ্শতহে এই ফল মূলবিলাক খাব। আৰু এটা হৈছে, মানুহে বনোৱা সকলো মিঠা বস্তু যেনেকৈ হোটেলৰ মিঠাই, ব্ৰেড, বিস্কুটৰ পৰা ধৰি এইবিলাক পেকেট বস্তুবিলাক খাব নালাগে। শেষত আপোনালোকলৈ অনুৰোধ, যিসকলে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব, আৰু ফেচবুকত গৈ মোৰ চেনেলটো ফ'ল' কৰিব, ইনষ্টাগ্ৰামত গৈও মোৰ চেনেলটো ফ'ল' কৰিব পাৰিব। ডিস্ক্ৰিপশ্যনত ইয়াৰ লিংক দিয়া হৈছে। মোৰ চেনেল ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। আজিলৈ ইমানেই।